চেষ্টা কৰিম। আপোনালোকৰ ওচৰলৈ আহিছোঁ যে আপোনালোকে নিশা এতিয়া প্ৰায় 1 বাজিছে, এই 1 বজাটোত আপোনালোকে কিন্তু এনেধৰণে সাৰে থাকি আপোনালোকৰ যিসমূহ দাবীসমূহ আপোনালোকে সাব্যস্ত কৰাৰ ইতিমধ্যেও আপোনালোক অটল আছে। গোটেই কথাখিনি কি ক'ব, আচলতে নিশাও এনেধৰণে আপোনালোকে মহিলাসকলে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে নিজৰ প্ৰাপ্যৰ দাবীত। হয়, আমি অংগনবাদী কৰ্মী হয়গৈ দীৰ্ঘদিনীয়া দাবী, মাননী বৃদ্ধিৰ দাবীত দীৰ্ঘদিনীয়াৰ পৰা আমি আন্দোলন কৰি আহিছোঁ। স্মাৰক পত্ৰ দিছোঁ বহু কেইবাৰ, মুখ্যমন্ত্ৰী হওক, বিত্তমন্ত্ৰী, সঞ্চালক মহোদয়ক আমি দাবী পত্ৰ দি আহিছোঁ। কিন্তু এই মাননী বৃদ্ধিৰ দাবীটো আজিলৈকে চৰকাৰে কিয় ঘোষণা কৰিব নোৱাৰিলে? যোৱা 19 অক্টোবৰ সঞ্চালক মহোদয়ৰ লগত আলোচনা হৈছিল আমাৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত। সঞ্চালক মহোদয়ে কৰ্মী সহায়িকা আৰু মিনি কৰ্মীৰ দাবী প্ৰস্তাৱ তেওঁ তৈয়াৰ কৰি চৰকাৰলৈ প্ৰেৰণ কৰিছিল। এই প্ৰস্তাৱটো কিয় গৃহীত নহ'ল? বিগত সময়ত বাজেট গ'ল, বাজেটতো অংগনবাদী কৰ্মী সহায়কৰ দাবী কিয় মানি লোৱা নহ'ল? সেই লৈ আজি আমি এই সামান্য মাননীৰে আমি অংগনবাদী কৰ্মী সহায়কাই ঘৰ চলোৱা বিভিন্ন ক্ষেত্ৰত অসুবিধা আহি পৰিছে। বৰ্তমান যি বজাৰৰ জুই চাই দাম, গতিকে ঔষধৰ পৰা নিত্য সামগ্ৰীৰ যি দাম বাঢ়িছে তাৰ কাৰণে আমি এই কণমানি মাননীৰে আমি চলিব নোৱাৰা হৈছোঁ। গতিকে মাননী বৃদ্ধিৰ প্ৰস্তাৱ সঞ্চালকে দিয়া 19 অক্টোবৰত দিয়া প্ৰস্তাৱ অতি সোনকালে গৃহীত কৰি ঘোষণা কৰক। সেই দাবী লৈ আজি আমি দিনে নিশা ইয়াত বহিবলৈ এই চৰকাৰে বাধ্য কৰাইছে। অতি সোনকালে কালিৰ ভিতৰতে যাতে এই মাননী বৃদ্ধিৰ প্ৰস্তাৱটো ঘোষণা কৰে, তেনেহ'লে আমি এই আন্দোলনৰ কাৰ্যসূচী আমি স্থগিত ৰাখিবলৈ আমি সাজু আছোঁ। ধন্যবাদ। ইতিমধ্যে অংগনবাদী কৰ্মী আৰু সহায়িকাসকলে এই মুহূৰ্তত প্ৰতিবাদ সাব্যস্ত কৰিছে। নিশা 1 বাজি দাবী আপনাদের সোনকালে মানুষ।